এই মুহূর্তত অসম চৰকাৰে এখন নতুনকৈ পৰ্টেল লঞ্চ কৰিলে অৰুণোদয় 2.0। এইখন পৰ্টেলৰ মাধ্যমত এতিয়া আপোনালোকে নতুনকৈ অৰুণোদয় স্কিমটো এপ্লাই কৰিব পাৰিব। চিএমচৰে এখন নতুনকৈ আপডেট দিছে। চিফ মিনিষ্টাৰ 3 ডিচেম্বৰ 2022 ফাইনেন্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আসাম এখন কিন্তু আজি আপডেটটো দিছে। তাৰ ভিতৰত এখন নতুনকৈ লিষ্ট প্ৰকাশ পাইছে কোনসকল ব্যক্তিয়ে এখন অৰুণোদয় স্কিমৰ কাৰণে এপ্লাই কৰিব পাৰিব। যিখন পৰ্টেলটো লঞ্চ হ'ল অৰুণোদয় 2.0 এইখন পৰ্টেলত গৈ কেনেকুৱাকৈ আপোনালোকে এপ্লাই কৰিব সম্পূৰ্ণকৈ দেখাম। ৱেইট কৰিব ডিয়াৰ ভিউৱাৰ্ছ। প্ৰথমতে আপোনালোক যিখন লিষ্টটো দিছে সেইখন লিষ্টত প্ৰথমতে আমি চাই লওঁ কোন ব্যক্তিসকলে অৰুণোদয় স্কিমটো এপ্লাই কৰিব পাৰিব আপোনালোকক সম্পূৰ্ণকৈ দেখাম। ডিয়াৰ ভিউৱাৰ্ছ, ভিডিঅ'খনৰ মূল কথা যোৱাৰ লগতে আপোনালোকৰ ওচৰত এখন নতুন ৰিকুৱেষ্ট। যদি আপুনি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে মোৰ এই চেনেলটো তলৰ পৰা ছাবস্ক্রাইব কৰি থকা কথা বেলেগ একাউণ্টটো প্ৰেছ কৰি ৰাখিব। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। কোন সকল ব্যক্তিয়ে অৰুণোদয় স্কিমটো এপ্লাই কৰিব পাৰিব আৰু তাৰ লগতে অৰুণোদয় স্কিমটো এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব সম্পূৰ্ণকৈ দেখাম। আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব। এতিয়া বোলে দেখাব কোন সকল ব্যক্তিয়ে অৰুণোদয় স্কিমটো এপ্লাই কৰিব পাৰিব। বেনিফিচিয়াৰী ডিটেইলছটো ইয়াতে সম্পূৰ্ণকৈ দি আছে কোন কোন ব্যক্তিসকলে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে কিন্তু সম্পূৰ্ণ ডিটেইলছ আগতে আপোনালোকে চাব পাৰিব। চাব ইয়াতে যদিহে আপোনালোকৰ দীনদয়াল স্কিমটো এপ্লাই কৰা নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এতিয়া অৰুণোদয় স্কিমটো এপ্লাই কৰিব পাৰিব। এইখন কিন্তু অৰুণোদয় 2.0 মাধ্যমত কৰিব পাৰিব। আপোনালোকে আগতে যিখন এপ্লাই কৰিছিলে সেইখন হ'ল অৰুণোদয় স্কিম। যিখন এতিয়া নতুনকৈ আৰম্ভ হ'ব সেইখন হ'ল অৰুণোদয় 2.0। তাৰপিছত ইন্দিৰা মেৰি যদিহে পেঞ্চনটো আপোনালোকে আগতে এপ্লাই কৰিছে তেনেক্ষেত্ৰত কিন্তু এতিয়া অৰুণোদয় স্কিমটো এপ্লাই কৰিব নোৱাৰিব। আৰু যদিহে ইন্দিৰা মেৰি পেঞ্চনটো আপোনালোকে এপ্লাই কৰা নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এতিয়া অৰুণোদয় স্কিমটো নতুনকৈ লাভ কৰিব পাৰিব। ইয়াতে কিন্তু কোনসকল ব্যক্তি এপ্লাই কৰিব সম্পূৰ্ণকৈ কিন্তু আপোনালোক দেখাই দিলোঁ। এইখিনি হ'ল বেনিফিচিয়াৰী ডিটেইলছ। এই ডিটেইলছটো প্ৰথমতে আপোনালোকে ভালদৰে চাই ল'ব। ডিয়াৰ ভিউৱাৰ্ছ, অৰুণোদয় স্কিমটো এপ্লাই কৰাৰ আগতে আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব আৰু কি কি ডকুমেণ্ট আপোনালোকে ৰেডি কৰিব লাগিব সম্পূৰ্ণকৈ দেখাম। আপোনালোকৰ এইখিনি ডকুমেণ্ট নহ'লে কিন্তু আপোনালোকে অৰুণোদয় স্কিমটো এপ্লাই কৰিব নোৱাৰিব। তেন্তে আপোনালোকক কি কি ডকুমেণ্ট লাগিব সম্পূৰ্ণকৈ আপোনালোকক দেখাই দিওঁ। আপুনি অলৰেডি মোৰ মোবাইল স্ক্ৰীন দেখা পাইছে আপোনালোকৰ এইখিনি ডকুমেণ্ট লাগিব। ডকুমেণ্ট টু এটাচ ইন এপ্লিকেশ্যন ফৰ্ম, যদি আপুনি অফলাইনত কৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ এইখিনি ডকুমেণ্টছ আপোনালোকৰ ফৰ্মটোৰ লগত দিব লাগিব। আৰু যদিহে আপোনালোকে অনলাইনৰ মাধ্যমত কৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ এইখিনি ডকুমেণ্ট আপলোড কৰিব লাগিব। কি কি ডকুমেণ্ট লাগিব আহক প্ৰথমতে চাই লওক। ডোমিচাইল অফ আসাম, আপোনালোকৰ কিন্তু ডোমিচাইল চাৰ্টিফিকেটটো লাগিব যদি আপোনালোকে অৰুণোদয় স্কিমটো এপ্লাই কৰে। তাৰপিছত ফেমিলি ইনকাম চাৰ্টিফিকেট, আপোনালোকৰ বছৰীয়াকৈ কিমান টকা ইনকাম কৰে সেয়েহে তাৰ অনুযায়ী কিন্তু এখন ইনকাম চাৰ্টিফিকেট আপোনালোকৰ বনাব লাগিব। আপোনালোকে ইনকাম চাৰ্টিফিকেটটো কেনেকুৱাকৈ বনাব যদি আপোনালোকৰ ভিডিঅ'টো লাগে তেনেক্ষেত্ৰত আপোনালোকে কমেণ্ট কৰি জনাই দিব, অথবা ভিডিঅ'ৰ শেষত নতুনকৈ ভিডিঅ'টো আহি আছে আপোনালোকে সেইখন ভিডিঅ'টো চাই কিন্তু অতি সোনকালে ইনকাম চাৰ্টিফিকেটটো এপ্লাই কৰি লৈ ল'ব পাৰিব। তাৰপিছত দেখিব ইয়াতে কেণ্ডিডেট আইডি প্ৰুফ, কেণ্ডিডেটৰ এখন আইডি প্ৰুফ লাগিব, আপোনালোকৰ ভোটাৰ আইডি, সেয়েহে আপোনালোকৰ ভোটাৰ আইডিটো হ'লে কিন্তু আইডি প্ৰুফৰ কাৰণে হৈ যাব। তাৰপিছত এড্ৰেছ প্ৰুফ, এড্ৰেছ প্ৰুফৰ কাৰণে আপোনালোকৰ আধাৰ কাৰ্ড অথবা পেন কাৰ্ড আপোনালোকে ইউজ কৰিব পাৰে। বিশেষকৈ কিন্তু আপোনালোকৰ সকলোৰে আধাৰ কাৰ্ডটো মেণ্ডেটৰী, এতিয়া কিন্তু আপোনালোকৰ আধাৰ কাৰ্ডটো লাগিব। তাৰপিছত দেখা পাব ইয়াত আপোনালোকৰ BPL কাৰ্ড, আপোনালোকৰ ঘৰত যদিহে BPL কাৰ্ডটো থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ BPL কাৰ্ডটো লাগিব। সেয়েহে আপোনালোকে দেখা পালে কি কি ডকুমেণ্ট লাগিব সম্পূৰ্ণকৈ কিন্তু আপোনালোকে দেখাই দিলোঁ। আৰু কোনসকল ব্যক্তি এপ্লাই কৰিব পাৰিব অলৰেডি কিন্তু আগতে লিষ্টটো দেখাই দিছোঁ। ডিয়াৰ ভিউৱাৰ্ছ, এতিয়াও বলক আপোনালোকক জনাই দিছোঁ আপোনালোকে অৰুণোদয় স্কিমটো যদিহে ভাবিছে এপ্লাই কৰিব তেনেক্ষেত্ৰত আপোনালোকৰ অৰুণোদয় স্কিমটো কেতিয়াৰ পৰা এপ্লাই আৰম্ভ হ'ব। অসম চৰকাৰে কিন্তু নতুনকৈ এখন ডেটটো অলৰেডি দিয়া হৈছে, যিখন ডেটত আপোনালোকক অলৰেডি আগতে এটা ভিডিঅ' বনাই দেখাই দিছিলোঁ। ডিয়াৰ ভিউৱাৰ্ছ, অৰুণোদয় স্কিমটো কিন্তু 7 জানুৱাৰীৰ পৰা নতুনকৈ এপ্লাই আৰম্ভ হৈ যাব। আপোনালোকে যদি সেইখন ভিডিঅ' আগতীয়াকৈ পাবলৈ খোজে তেনেক্ষেত্ৰত মোৰ এই চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি থকা থকা বেলেগ একাউণ্টটো প্ৰেছ কৰি ৰাখিব। নতুনকৈ ভিডিঅ'টো আহি আছে আপোনালোকে সেইখন ভিডিঅ'ত কিন্তু সম্পূৰ্ণকৈ দেখাম। ডিয়াৰ ভিউৱাৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। যদি আপোনাৰ ভিডিঅ'খন হেল্পফুল তেনেক্ষেত্ৰত আপোনাৰ বন্ধু বান্ধৱসকলে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।